goes till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. আনিটি ভিডিওলে সকলকে স্বাগতম জানাইছো। আশা কৰো সকলো ভালে আছে। আৰু এতিয়া ৰাতিপুৱা 5:30 মান বাজিছে আৰু মই আহিলো মৰ্নিং ৱাক কৰিবলে। আৰু মই আহিছিলো এখন গফ কলেজৰ ফিল্ডত মৰ্নিং ৱাক কৰিবলে। হে কাৰণে মই ভাবিলো ফিল্ডখন ফিল্ডত মানুহ বহুত আছে, আপোনাক প্ৰথমতে দেখুৱাইছিলো। আৰু কলেজখনো যিহেতু ওচৰতে, হে কাৰণে মই ভাবিলো এটা ভিডিও কৰি দিওঁ। ভিতৰলৈতো সোমাব নোৱাৰে কলেজৰ, কিন্তু মই বাহিৰৰ পৰাই আপোনালোকক দেখুৱালোঁ আমাৰ ডিফু কলেজখন কেনেকুৱা, ইমান ধুনীয়া আৰু বহুত ডাঙৰ। ইয়াৰ এৰিয়াটো বহুত ডাঙৰ হয় আৰু পিছফালেও খেলিব পৰা এইবিলাক বনাই থোৱা আছে ধুনীয়া ধুনীয়াকৈ, ফুটবল, বাস্কেটবল। ফুটবলটো বাৰু ইয়াত খেলে ফিল্ডত, বাস্কেটবল এনেকৈ খেলিব পাৰে। বহুত ডাঙৰ কলেজখন, এতিয়া সোমাব নোৱাৰে কৰোণাৰ ছিজন, সেইকাৰণে আপোনালোকেও ঘৰতে থাকক, সুৰক্ষিত থাকক, য'লে ত'লে ওলাই নাযাব। মই অকণমান বেছি শকত হৈছোঁ কাৰণে মৰ্ণিং ৱাক কৰিবলৈ আহোঁ সদায়, সেই গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এইখন খুব ধুনীয়াকৈ বনাই থৈছে, ছেমছং সিং ইংটিৰ মূৰ্তি হয় এইটো। চ' এতিয়া মই যাওঁগৈ। চ' আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু ইয়াত যদি ডিফু কলেজত যদি
কোনোবা পঢ়ি আছে আৰু যদি মোৰ ভিডিঅটো চাইছে তেনেহলে এটা কমেন্ট কৰিব মোৰ ভাল লাগিব তো মই এতিয়া যাবলৈ ওলাইছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅটো চাই ভাল পালে অলপ হ'লেও যদি ভাল পালে আপোনালোকে লাইক কৰিব সকলোৰে লগত শ্বেয়াৰ কৰিব ডিফুত কোনসকল আছে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ পুনৰ লগ পাম আন এটি ভিডিঅ'ৰ সৈতে এইখন হয় ফিল্ডখন আৰু এইফালে খুব ধুনীয়াকৈ ফিল্ড বনাই থৈছে মানুহৰ ঘৰ খুব ধুনীয়া আচলতে পৰিৱেশটো আৰু গেটখনো খুব ধুনীয়া আপোনালোকে প্ৰথমতে দেখিলেই আৰু গেটৰ চাইডত যিখন ব্লু কালাৰৰ গেট আছে সেইটো হোষ্টেল হয় গাৰ্লছ হোষ্টেল আৰু এখন ফিল্ড আৰু এতিয়া মই যাওঁগৈ মৰ্ণিং ৱাক কৰি